পেট্রোল ডিজেলৰ মূল্য বৃদ্ধিয়ে সমস্যাত পেলাইছে সমগ্র দেশৰ লগতে নগাঁওবাসী ৰাইজক। প্ৰতিদিনে ইন্ধনৰ মূল্য বৃদ্ধিৰ ফলত ৰাইজৰ পানীত হা নচৰা পৰিস্থিতিৰ সৃষ্টি হৈছে। সেই নগাঁও ৰাইজে কেন্দ্ৰীয় চৰকাৰক শীঘ্ৰেই মূল্য বৃদ্ধি হ্ৰাস কৰি ৰাইজক সকাহ দিয়াৰ বাবে অনুৰোধ জনাইছে। মূল্য বৃদ্ধি পথটো মানে খুবেই দিগদাৰ, গতিকে সেইটোৰ কাৰণে অলপ ৰাইজক ৰেহাই দিবৰ কাৰণে যিমানখিনি পাৰে চৰকাৰে অকণমান ৰেহাই দিলে ভাল আৰু। পূৰ্বৰ দিনত কিন্তু 95 হোৱা নাছিলে, কিন্তু এইবাৰ 95 চলে। মানে এই ক'ভিডৰ কাৰণেও মানে পৰিস্থিতি অকণ জটিল হৈছে, কিন্তু যদি মানে পাৰে যিমানখিনি পাৰে চৰকাৰে আৰু অকণমান মানে ৰেহাই কম কৰিব পাৰিলে ভাল হয় আৰু। দেখা গৈছে প্ৰতিখন চৰকাৰৰ দিনতে পেট্ৰল ডিজেলৰ অত্যাধিক মূল্য বৃদ্ধি ঘটিছে। এই মূল্য বৃদ্ধিৰ ফলত সাধাৰণ শ্ৰেণীৰ মানুহখিনিও বহুত হাৰাশাস্তিৰ সন্মুখীন হৈছে। অত্যাৱশ্যকীয় সামগ্ৰীৰ ক্ষেত্ৰতো বিৰূপ প্ৰভাৱ পৰিছে। গতিকে আমি কামনা কৰিম এই চৰকাৰৰ এই বিষয়টো চিন্তা কৰি বিষয়টোৰ ক্ষেত্ৰত এক গ্ৰহণযোগ্য যেন সমাধান সূত্ৰ উলিয়ায়। পেট্ৰল ল'বৰ কাৰণে আমি তাৰমানে আগতে যিমানখিনি লওঁ তাতকৈ বহুত কমাই ল'বলগীয়া হৈছে, এতিয়া কামবিলাকো বহুত কমাই দিবলগীয়া হৈ আছে। সেয়ে সেইটোতো ক'ব নোৱাৰি, কাৰণটোতো ঢেৰ থাকিব পাৰে, কাৰণ ঢেৰ, এতিয়াতো সঠিক ক'ব নোৱাৰি তেনেকৈ চৰকাৰক ইমান এটা ডাইৰেক্ট যোগ দিব নোৱাৰি, কাৰণ ফেক্টৰ বহুত থাকেতো, বহুত ধৰণৰ ফেক্টৰ থাকে, বহুত ধৰণৰ ফেক্টৰ আমাৰ তাতো। নগাঁৱৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট সুনীত কুমাৰ বৰাৰ সৈতে সুৰজ কুমাৰ বৰাৰ ৰিপৰ্ট, নিউজ ডি এছ আম।